Hello everyone, আজি আপোনালোকৰ বাবে সহজতে বনাব পৰা এটা পিঠা ৰেচিপি লৈ আহিছো আৰু লগতে আপোনালোক সকলোকে আকবা আদৰণি জনাইছো আছামিজ কিচেন চেনেললৈ। সুজি আৰু ঘৰতে থকা একেবাৰে কম বস্তুৰে আপোনালোকে ভাপত দিয়া পিঠাবিধ বনাব পাৰে। এই পিঠাটো বনাবলৈ সহজ হোৱাৰ লগতে খাবলৈও খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ পিঠা ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহলে ভিডিঅটো শেষলৈকে চাই থাকিব। আজিৰ পিঠাটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰেডিয়েন্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া কেৰাহী এটাত প্ৰথমতে 3 চামুচ ৰিফাইন তেল দি ললো। ইয়াতে আপোনালোকে তেলৰ হলনি অলপ ঘি ব্যৱহাৰ কৰিবও পাৰে। তেলখিনিত এয়া এটা মিহিকৈ ৰুকি লোৱা গাজৰ দি লৈছো। গাজৰখিনি এতিয়া 4 মিনিট মান লৰাই ভাজি লম। এইখিনি ভাজি থাকোতে গেছৰ জুইটো কমাই থোৱা আছে। মই ইয়াতে এটা গাজৰ ব্যৱহাৰ কৰিছো। ইয়াতে আপোনালোকে ৰুকি লোৱা গাজৰৰ পৰিমাণ অলপ বেছিকৈ ব্যৱহাৰ কৰিবও পাৰে। এয়া গাজৰখিনি 4 মিনিট মান ভাজি ললো। এতিয়া ইয়াতে আধা কাপ শুকান নাৰিকলৰ গুড়ি দি লৈছো। আৰু লগতে আধা কাপ চেনি দি ললো। এতিয়া গুটেইখিনি মিলাই আৰু 3-4 মিনিট মান ভাজি লওঁ। এইখিনি গেছৰ কম জুইতে ভাজি ল'ব লাগিব। মই ইয়াতে শুকান নাৰিকলৰ গুড়িটো ব্যৱহাৰ কৰিছো। আপোনালোকে যদি ইয়াতে ৰুকি লোৱা কেঁচা নাৰিকল ব্যৱহাৰ কৰে তেতিয়া নাৰিকলখিনি আৰু অলপ বেছি সময় ভাজি ল'ব লাগিব। মানে নাৰিকলখিনি অলপ ভাজা গৈ কেঁচা গোন্ধটো নোহোৱা হৈ আহলে ভাজি ল'ব লাগিব। আৰু নাৰিকল দিব নুখুজিলে আপোনালোকে নাৰিকল নিদিয়াকৈ এই পিঠাটো বনাব পাৰে। এয়া নাৰিকল আৰু চেনিখিনি একেলগে ভাজি ললো। এতিয়া ইয়াতে এক কাপ গাখীৰ দি লম আৰু লগতে আধা কাপ পানী দি লৈছো। এইখিনি মিলাই এবাৰ লৰাই দিছো। এতিয়া গাখীৰৰ মিশ্ৰণটো এবাৰ উতলি আহিব দিম। এয়া চাওক আমাৰ গাখীৰখিনি গৰম হৈ উতলিবলৈ আৰম্ভ কৰিছে। এইখিনি বেছি উতলাই নাথাকো। এতিয়া এয়া কাপ সুজি ইয়াতে দি লম। সুজিখিনি এতিয়া লগে লগে গাখীৰৰ লগত মিলাই আছো। এইখিনি অলপ ঘনাই লৰাই থাকিব লাগিব, নহলে সুজিখিনি লাৰু বান্ধি যাব পাৰে। এতিয়া সুজিখিনি ভালদৰে ডাঠ হৈ আহালৈ এইখিনি লৰাই থাকিম। গেছৰ কম জুইতে এইখিনি লৰাই আছো। এয়া আমাৰ সুজিৰ মিশ্ৰণটো ভালদৰে ডাঠ হৈ আহিছে। এইখিনি কেৰাহীৰ পৰা এৰ খাই আহিছে। সুজিৰ মিশ্ৰণটো দেখিছেনে? এইখিনি আটা বা ময়দা মঠাৰ দৰে এটা লাৰুৰ দৰে হৈ পৰিছে। গেছটো অফ কৰি দিছো। এতিয়া সুজিখিনি থাল এখনত উঠাই অলপ ঠাণ্ডা হ'বলৈ থৈ দিম। এয়া প্ৰায় 6-7 মিনিট মান পিছত আমাৰ সুজিৰ মিশ্ৰণটো আগতকৈ অলপ ঠাণ্ডা হৈ পৰিছে। ইয়াতে আছামুজ ঘি দি ললো। সুজিৰ মিশ্ৰণটো এতিয়া ভালদৰে এবাৰ মঠি লম। এইখিনি হাতেৰে চুব পৰা গৰম হৈ থাকোতে মিহিকৈ এবাৰ মঠি ল'ব লাগিব। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলে ভিডিঅটো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলো আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অন কৰি দিব। এয়া মই সুজিৰ মিশ্ৰণটো মিহিকৈ মঠি ললো। এতিয়া পিঠাখিনি শেপ দি লওঁ। দুইখন হাততে এয়া অলপ অলপ ঘি সানি লৈছো। এতিয়া এয়া অলপ সুজিৰ মিশ্ৰণ লৈ মুঠি মাৰি ললো। এইখিনি লাৰু এটাৰ দৰে বনাই লওঁ। সুজিৰ এই লাৰুটো এতিয়া দুহাতেৰে ঘূৰাই ঘূৰাই অলপ হেঁচি চেপেটা কৰি লৈছো। এতিয়া চেপেটা কৰি লোৱা লাৰু এটা এইদৰে পকাই পকাই পিঠাটো গোলকৈ শেপ দি লওঁ। চাওক এনেকৈ মই পিঠাটো শেপ দি ললো। আপোনালোকে যেনেকৈ বিচাৰে পিঠাখিনি তেনেকৈ বনাই ল'ব পাৰে। এয়া মই পিঠাটোৰ মাজত এটুকুৰা টুটি ফ্ৰুটি লগাই দিছো। এনেকৈ দিলে পিঠাটো দেখিবলৈ ভাল লাগিব। আপোনালোকে যিকোনো ড্ৰাই ফ্ৰুটছ আদি দিও পিঠাটো বনাব পাৰে। এয়া চাওক মই গোটেইখিনি পিঠা এনেকুৱা শেপত বনাই ললো। এই পিঠাখিনি এতিয়া ভাপত সিজিব দিম। এইফালে ষ্টিমাৰ এটাত পানী অলপ গৰম কৰি লৈছো। এতিয়া ইয়াতে ফুটা থকা ট্ৰে এখন দি ললো। এই ট্ৰেখনত মই আগতে তেল অলপ সানি লৈছিলো। এতিয়া এয়া পিঠাকেইটা ট্ৰেখনৰ ওপৰত এটা এটাকৈ দি লওঁ। ঘৰত ষ্টিমাৰ নাথাকিলে আপোনালোকে চচপেন এটাত পানী অলপ গৰম কৰি লৈ তাত ফুটা থকা খৰাহী এটা দিও পিঠাখিনি এইদৰে বনাব পাৰে। এতিয়া ষ্টিমাৰৰ ঢাকনিখন লগাই এইখিনি 15 মিনিট মান কম জুইত সিজি থাকিব দিম। 15 মিনিট মান হৈ গৈছে। ঢাকনিখনে আঁতৰাই ললো। এয়া চাওক আমাৰ পিঠাখিনি ধুনীয়াকৈ সিজি গৈছে। পিঠাখিনি সিজাৰ পিছত অলপ ফুলি ফুলি আহিছে। গেছটো অফ কৰি দিলো। এতিয়া পিঠাখিনি খুব গৰম গৰম হৈ আছে। সেইবাবে পিঠাখিনি লাহে লাহে প্লেট এখনত উঠাই লওঁ। সুজিৰে ভাপত দি বনোৱা পিঠাটো খাবলৈ খুবেই ভাল লাগে। পিঠাটো চাওক খুব ধুনীয়া কোমল কোমল হৈছে। সুজিৰে পিঠাপিঠ অলপ ঠাণ্ডা হোৱাৰ পিছতে খাবলৈ বেছি ভাল লাগে। একেবাৰে কম বস্তুৰে বনাব পৰা সুজিৰে পিঠাটো সোৱাদ লগা হোৱাৰ লগতে খুব কম সময়তে বনাই খাব পৰা যায়।
তেনেহ'লে আজি পিঠা ৰেচিপিটো আপোনালোকে কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে